ঋষি ৰাজ শংকৰৰ সভা মাজ প্ৰৱেশিলা আতি বেগহে কহিলন্ত সেহি চাগে ইৰাম এৰিলন্ত সতি প্ৰাণ দক্ষ ঋষি বিদ্যা মন যজ্ঞততো মাৰ ভাগ নেদেখি কৰিলা ৰাগ এৰাম পাছে হেহি দেৱ ৰাখি তোমাৰ হে নাত পখী গাইলে কহিম পাইলা গৈল দখু দিখ ইৰাম নাৰদৰ বাইক বাৱে জ্বলিলয় গণি গাৱে তনু নিহি কয় থিৰ ক্ৰোধত বা হৈব নিৰ মাথে জতা খোল কিল শৰীৰ কয়াবৰিল বাঘ চাল কতি হন্তে পৰিল ৰস হিয়া তৈতে অগ্নিবিদ্যুতৰ সম জতা জ্বলে নিৰুপম চিন্দিতাৰ এক গোটা আজুৰি পেলাইলা জতা পাছে হেহি জতা মাজে পুৰুষে মহাকাশে উপজিল ভয়ানক দেখি যেন কালান্তক হেন যেন কৃষ্ণ পৰ্বতেক বাহুতাৰ হাজাৰেক হাত মেলি স্বৰ্গ পাৱে গাহিবেকে যেন চাৱে মাখিও দেহুৰ হয় দেখি সৰ্বলোক ভয় বৃদ্ধুময় গণি সম জতা জ্বলে নিৰুপম কপালৰ হিয়াইগা কৰা কি কৰিবু হুৰাহুৰ সংহৰিবু কিবা সৃষ্টি
উলটাও নুহি স্বৰ্গ লোকে ধাও এহি বুলি মহা বলি থাকিলন্ত কীৰ্তঞ্জলি পাছে ক্ৰোধে ভূত পতি বুলিলন্ত তাংক মাতি মোৰ নিজ গুণ অংশ তুমি চলা দক্ষ যজ্ঞ ভূমি দক্ষ কমাৰিও যায় যজ্ঞ হমে সমুদ্ৰায় অংশৰ পৰা জন্ম এতিয়া তুমি যোৱা এই ভূত প্ৰেত অনুচৰখিনিৰ লগত লৈ দক্ষই যজ্ঞ পাতিছে তালৈ যোৱা দক্ষক মাৰি পেলোৱা আৰু দক্ষ যজ্ঞ শেষ কৰা স্বৰ্গমত্য পাতালক একোচৰে জিনি বাক পাৰো হেন মানি লন্ত উলখীয়া চলি লন্ত মেৰি আশোতাক দিলা দখু দিখে প্ৰৱেশিলা প্ৰজাৰহিনী শ্ৰীচয় শুনি সৰ্বলোক ভয় বীৰভদ্ৰে হি মতে চলি যায় মহা দ্ৰুতে উঠিল হত ৰুল পাইলা যায় স্বৰ্গ কুল জয় নমো নাৰায়ণ দ্বিতীয় মাৰ্তণ্ড যেন কন্দৰ্পলা বৈন্য ভেষ নাহি জাত ছিদ্ৰ লেখ এৰাম জাক নানা শত্ৰু চয় মূৰ্তি ধৰি উপায় বেদ বেদান্তৰু তত্ৰ জাত সদা অনুগত